হাই ফ্ৰেণ্ডছ, আজি আপোনালোকক মই পৰিচয় কৰাই দিম ফ'ৰ্চ মটৰ্ছৰ এখন জেনুইন পাৰ্টছৰ দোকান, তেজপুৰৰ এন টি ৰোড মুৰহাটেদিত অৱস্থিত। এন টি ৰোডৰ নেশ্যনেল হাইৱেৰ কিনাৰতে আছে দোকানখন, চিনি পাবলৈ খুব সহজ। এইখন দোকানত আপোনাৰ ফ'ৰ্চ মটৰ্ছৰ জেনুইন স্পেয়াৰ পাৰ্টছ পোৱা যায়। আটাইতকৈ ডাঙৰ কথা, এই দোকানখন চলাই আছে এগৰাকী মহিলাই, কৃষ্ণামণি দেৱী নামটো, শ্ৰী গণেশ অটোমোবাইলৰ স্বত্বাধিকাৰীৰ পত্নী হয় তেখেত। ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ সকলো ধৰণৰ বস্তু পোৱা যায়, ইঞ্জিনৰ পৰা আৰম্ভ কৰি ৰেগুলাৰ ৰানিং পাৰ্টছ, গিয়াৰ বক্স, সকলো ধৰণৰ জেনুইন পাৰ্টছ পোৱা যায় ইয়াত। ফ'ৰ্চ মটৰ্ছৰ জেনুইন পাৰ্টছ পোৱা যায় ইয়াত। যিহেতু আমি ফ'ৰ্চ মটৰ্ছৰ গাড়ীবিলাক দেখি থাকোঁ, ট্ৰেভেলাৰ হওক, ক্ৰুইজাৰ হওক বা এম্বুলেন্স, আমাৰ জি ভি কেৰ যোনখিনি 108 চলি আছে সেইখিনি ফ'ৰ্চ মটৰ্ছৰ আণ্ডাৰতে চলি আছে। গতিকে সকলো ধৰণৰ বস্তুৰ কাৰণে আপোনালোকে তেজপুৰত আন কোনো জেগাত যাব নালাগে। এইখন এখন ফ'ৰ্চ মটৰ্ছৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, ইয়াত সকলো ধৰণৰ বস্তু পোৱা যায় আৰু সকলোখিনি জেনুইন পোৱা যায়। আৰু এই দোকানখনৰ কণ্টেক্ট নম্বৰটো আমি ভিডিঅ'টিৰ তলত দিয়া হ'ব, গতিকে আপোনালোকক যোগাযোগ কৰিবলগীয়া হ'লে সেই ফোন নম্বৰটোত যোগাযোগ কৰিলে পাব। এওঁলোকৰ ছাৰ্ভিচটো খুব ভাল, আপোনালোকে বস্তু বিচাৰিলে তেখেতসকলৰ লগত যদিও কেতিয়াবা বস্তু নাথাকে, তথাপি তেওঁলোকে খুব সোনকালে মেনেজ কৰি দিব পৰা তেওঁলোকৰ কেপাচিটি আছে। তেওঁলোকৰ মানে প্ৰধান উদ্দেশ্য হ'ল গাড়ীবোৰ বহিব নালাগে, গাড়ীখিনি যাতে আপোনাৰ চলি থাকে। কাৰণ যিহেতু কমাৰ্চিয়েল গাড়ী কিস্তি থাকে, এদিন বহা মানে আপোনাৰ বহুত বহুত লছ হোৱা। সেই গতিকে তেখেতসকলৰ প্ৰধান উদ্দেশ্যটোৱে হ'ল যে গাড়ী কেতিয়াও যাতে বস্তু বা স্পেয়াৰ পাৰ্টছৰ কাৰণে বহিব নালাগে। সেইটো কাৰণে তেওঁলোকৰ যোনটো ছাৰ্ভিচ, সেই ছাৰ্ভিচটো খুব ভাল। আৰু তেওঁলোকে প্ৰধান মানে তেওঁলোকৰ মূল মন্ত্ৰ হৈছে মানুহৰ বস্তু, যিহেতু পইচা ইমান দাম দি কিনা হয়, গতিকে বস্তুখিনি জেনুইন পালে ভাল আৰু। গতিকে তেওঁলোকে জেনুইন বস্তু দিয়াৰ কাৰণে খুব তেওঁলোকৰ দোকানখনত জোৰ দিয়ে, যাতে বস্তুখিনি লগোৱাৰ পিছত যাতে গাড়ীখনৰ প্ৰব্লেম নহয়, গাড়ীখন চলে, বস্তুখিনিয়ে লাইফ পায়, গাড়ীখনো যাতে লাইফটো বেছি হয়, গতিকে তেওঁলোকৰ সেই বস্তুখিনিৰ ওপৰত তেওঁলোকে জোৰ দিয়ে। সকলো ধৰণৰ বস্তু পোৱা যায়, স্প্ৰিং পাতি আৰু বাকী যোনখিনি বডি পাৰ্টছো পোৱা যায়, লুব্ৰিকেণ্টৰ পৰা আদি কৰি এ টু জেড আপোনাৰ ফ'ৰ্চ মটৰ্ছৰ লগত জড়িত। এওঁলোকৰ দোকানখনত অকল ফ'ৰ্চ মটৰ্ছৰ বস্তুৱে পোৱা যায়, ফ'ৰ্চ মটৰ্ছৰ যিখিনি গাড়ী আছে গোটেইখিনি বস্তু তেওঁলোকৰ তাত পায়। গতিকে আপোনালোকক কিবা বস্তু যদি দৰকাৰ হয়, অকল তেজপুৰেই নহয়, গুৱাহাটী, শিৱসাগৰ, যোৰহাট, লখিমপুৰ সকলোকে তেওঁলোকে বস্তু পঠিয়াই বৰ্তমান সুখ্যাতি অৰ্জন কৰিছে, তেওঁলোকৰ এটা নাম আছে তেওঁলোকৰ দোকানখনত। গতিকে আপোনালোকক যদি কেতিয়াবা বস্তুৰ কিবা ক'ৰবাত নাপায় বা দৰকাৰ হয়, তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰে, শ্ৰী গণেশ অটোমোবাইল। সকলো ধৰণৰ বস্তু পোৱা যায়। খুব উল্লেখনীয় দিশ এই দোকানখনৰ এটাই, যে দোকানখন এগৰাকী মহিলাই চলাই আছে। হয়তো অটোমোবাইল ছেক্টৰটোত আমি মহিলাক সাধাৰণতে নেদেখোঁ, কিন্তু এই দোকানখনত এগৰাকী মহিলাই চলোৱাটো এক নিদৰ্শন। গতিকে সকলো মহিলাই কৰিব নোৱাৰা কাম একো নাই।